প্ৰতি মাহৰ প্ৰথম সপ্তাহটোত একাংশ শিক্ষকে দৰমহা লাভ কৰে আৰু একাংশই হা হুমুনিয়া কাঢ়ি থাকিব লাগে। সেই পৰিস্থিতিটো হৈছে সেই ড্ৰপ টিচাৰৰ ক্ষেত্ৰত। এই ড্ৰপ টিচাৰবোৰ ক'ত আছে? বিশেষকৈ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যি পদ পাদেশিকীকৰণ কৰিলে চৰকাৰে, আৰু সেই পদ পাদেশিকীকৰণ কৰোঁতে একাংশ শিক্ষকক এৰি থৈ গ'ল। বিশেষকৈ আপাৰ প্ৰাইমেৰী স্কুলত তিনিজন মাত্ৰ শিক্ষককহে পাদেশিকীকৰণ কৰিলে আৰু তেওঁলোকেও টিউটৰ হিচাপেহে দৰমহা লাভ কৰি আছে। কিন্তু একেলগে বিদ্যালয় প্ৰতিষ্ঠা কৰা, বিদ্যালয়খনৰ জন্মলগ্নৰ পৰা যথেষ্ট কষ্ট কৰা, বহু বছৰ ধৰি পাঠদান কৰি থকা সেই শিক্ষক একাংশক কিন্তু বঞ্চিত কৰা হ'ল। সেইসকলে হৈছে ড্ৰপ টিচাৰ। আৰু অকল সেইটো আপাৰ প্ৰাইমেৰী স্কুলতে নহয়, কিছুমান প্ৰাথমিক বিদ্যালয়ত আছে, নিম্ন প্ৰাথমিকত, হাইস্কুলবিলাকত আছে, হায়াৰ ছেকেণ্ডেৰীত আছে, আৰু ডিগ্ৰী কলেজতো আছে। ডিগ্ৰী কলেজত বিভিন্ন নিয়ম ধৰি পেলাই একেলগে কষ্ট কৰি থকা একাংশৰ পোষ্ট হ'ল আৰু একাংশৰ পোষ্ট নহ'লে। তেওঁলোকৰ এনৰলমেণ্ট বিচাৰিলে, লাষ্ট ছেমিষ্টাৰত এনৰলমেণ্ট বিচাৰিলে 150, তেতিয়াহে ফৰ্থ পোষ্ট হ'ব, ইত্যাদি বিভিন্ন ধৰণৰ পাদেশিকীকৰণৰ যি কটকটীয়া নিয়ম, সেই নিয়মত কিন্তু একাংশ বঞ্চিত হৈ থাকিল। অন্ততঃ টিউটৰ হিচাপেও যদি এটা এমাউণ্ট দিলেহেঁতেন, অন্ততঃ সেই পৰিয়ালটোৰ প্ৰতি এটা ন্যায় প্ৰদান কৰা হ'লহেঁতেন। এতিয়া চিন্তা কৰক, এখন মহাবিদ্যালয় প্ৰতিষ্ঠা কৰা এতিয়া ধৰি লওক 30 বছৰ হ'ল। কোনোবা এখন মহাবিদ্যালয়ৰ শিক্ষকজনে 13 চনৰ জানুৱাৰীৰ পৰা দৰমহা লাভ কৰিবলৈ সক্ষম হ'ল আৰু তাৰ লগৰ এজন শিক্ষকে আজি পৰ্যন্ত পাঠদান কৰি আছে আৰু তেওঁ এটকাও দৰমহা পোৱা নাই। তাৰ কাৰণ কি? তেওঁ সকলো ঠিকেই আছে, হয়তো এনৰলমেণ্টৰ প্ৰব্লেম আছে। এনৰলমেণ্ট মানে 4টা পোষ্টৰ কাৰণে নহয়, 2টাৰ কাৰণেহে হয় বা 3টাৰ কাৰণে হয়, এনেধৰণৰ নিয়ম। এইটো আচলতে কলেজখন প্ৰতিষ্ঠা কৰোঁতে বা বিদ্যালয়খন প্ৰতিষ্ঠা কৰোঁতে সেই নিয়মটো থাকিব লাগিছিলে। চৰকাৰে যেতিয়া কনকাৰেঞ্চ দিয়ে বা ৰিকগনেশ্যন দিয়ে, পাৰ্মিশ্যন দিয়ে, সেই সময়তে আচলতে সেই নিয়মটো থাকিব লাগিছিল। তেতিয়াতো সেই লোকসকলটো কেতিয়াও সেই বিদ্যালয়খনত বা মহাবিদ্যালয়খনত পাঠদান নকৰিলেহেঁতেন। গতিকে মই অনুৰোধ কৰোঁ যে এইটো এটা বৰ জ্বলন্ত বিষয়, এই বিষয়টো কমে কমে মানুহে পাহৰিবলৈ লৈছে, আমাৰ সৰ্বসাধাৰণ মানুহে পাহৰিছেগৈ। আৰু সংবাদ মাধ্যমৰ লোকসকলেও শিক্ষামন্ত্ৰী বা মুখ্যমন্ত্ৰী ডাঙৰীয়াক এইবোৰ কথা নকয়। আৰু বিধানসভাত কেইজনমান বিধায়কে কথাবোৰ উত্থাপন কৰে যদিও, কিন্তু তাৰ এটা ফলপ্ৰসূ সমাধান দেখা পোৱা নাযায়। আমি অনুৰোধ জনাওঁ যে যিহেতু বিদ্যালয়খনক কনকাৰেঞ্চ দিওঁতে, ৰিকগনেশ্যন দিওঁতে বা পাৰ্মিশ্যন দিওঁতে তেনেধৰণৰ কথা নাছিল যে ইয়াত দুজনহে শিক্ষক হ'ব পাৰে বা এম ই স্কুল এখনত অকল 3জন শিক্ষকহে সোমাব পাৰে, ইয়াত হিন্দী টিচাৰ সোমাব নোৱাৰিব, এনেধৰণৰতো কথা নাছিল। আজি এখন এম ই স্কুল আপোনালোকে চাওক, আপোনালোকৰ ওচৰৰ এম ই স্কুল এখনত কি হৈছে? 6জন শিক্ষক আছিল, তাৰে 2জনৰ পোষ্ট হৈছে, বাকী 4জন না হোৱা। কোনোবাখনত হয়তো 3জনৰ হৈছে, বাকী 3জনৰ না হোৱা। এইটো এটা চৰম অন্যায়ৰ কথা। বহুতৰ জীৱন তেনেকৈ শেষ হৈ গ'ল, তেওঁলোকৰ ভৱিষ্যত আৰু কিবা আছেনে নাই ক'ব নোৱাৰি। কাৰণ তেওঁলোকৰ ল'ৰা ছোৱালীও কিমান আশাৰে বাট চাই আছিল, তেওঁলোকৰ মাকৰ বা দেউতাকৰ পোষ্টটো প্ৰভিঞ্চিয়েলাইজ হ'ব, মাহেকৰ মই দৰমহা এটা পাব, তেওঁলোকৰ কিবা এটা অভাৱ পূৰণ কৰিব পাৰিব। কিমানৰ ঘৰ, কিমানৰ মানে সমস্যা হৈছে, মানে এইখিনি বৰ্ণনা কৰি শেষ কৰিব নোৱাৰি। যিহেতু বিদ্যালয়খনৰ 6জনৰ 3জনক লোৱাই হ'ল, দৰমহা দিছে 10,000 বা 11,000 টকা, বাকী 3জনকনো লৈ ল'লে কি হয়? 10,000 বা 11,000 টকা। এইখন চৰকাৰেতো বহুত ডাঙৰ ডাঙৰ কাম কৰিছে, জনসাধাৰণৰ বহুত উপকাৰ কৰা কাম কৰিছে, বহুত হাজাৰ কোটি টকাৰ আত্মসহায়ক, কাৰোবাৰ মানে মাইক্ৰ' ফাইনেন্সৰ লোন ৰেহাই কৰিছে। গতিকে এই নিজে জ্বলি জ্বলি শেষ হৈ যোৱা এই শিক্ষকসকলৰ এই ত্যাগক স্বীকৃতি নিদিব নেকি? যিসকলে পালে পালে, নোপোৱাসকলৰ কাৰণেও অন্ততঃ চৰকাৰখনে সহৃদয়তাৰ কথাখিনি ভাবক। এইখিনি কথা কৈ ভিডিঅ'টো মই সামৰিছোঁ।